নামটো নিৰু বৰমন জয় ঘৰ জয়সাগৰ মই মানে দেখি একো হোৱা নাই কিন্তু মই মানে কি বহুত বছৰ মই ভাড়া ঘৰ আছিলোঁ 2002 চনতে বিয়া হৈছোঁ ভাড়া ঘৰতে থাকিলোঁ ঘৰ বনাব পৰা নাই একো কৰিব পৰা নাই মাটি অকণ লৈছিলোঁ পৰা নাছিলোঁ ঘৰ বনাবলৈ তেনেকৈ থাকিলোঁ থাকিলোঁ যেতিয়াই মানে এই গৃহলৈ আহিলোঁ গৃহলৈ আহি মই এতিয়া বৰ্তমান জয়সাগৰত এটি ঘৰ ঘৰ হলত মই মানে বহুতখিনি শান্তি পালোঁ প্ৰভুক যিদিনাখনিৰ পৰাই ভাবিছোঁ যিদিনাখনিৰ পৰাই হৃদয়ত ল'লোঁ সেইদিনাখনিৰ পৰাই প্ৰভুৱে মোক গোটেই কৰিলেও মোক মানে বিপদৰ পৰা উদ্ধাৰ কৰে সেইদিনা মোৰ নতুন ঘৰটোত কি হ'ল মাঘৰ বিহু যিদিনা মেজি জ্বলায় সেইদিনাখনি মানুহ এজন আহি পেলাই পানী খাই মোৰ ভিতৰতে পৰিলে পৰিলত তেখেতলোকে মই মানে মই মাৰিছোঁ বুলি ক'লে তেতিয়া মই কৈছোঁ প্ৰভু তোমাৰ যদি মই সন্তান হওঁ কেতিয়াও অন্যায় নকৰোঁ বুলি মই তোমাৰ ওচৰত প্ৰতিজ্ঞা কৰিছোঁ তুমি মোক বহুত সুশান্তি দিছা মই প্ৰতিজ্ঞা কৰিছোঁ কেতিয়াও মোৰ মানুহক দুৰ্চিন্তা বেয়া ঠাণ্ডা বেয়া চকুৰে নাচাওঁ কিন্তু সেইদিন হঠাৎ মানুহজন পানী খাই আহি মোৰ ঘৰত পৰি গ'ল তেওঁলোকে কৈছে মই মাৰিছোঁ মাৰিছোঁ তেতিয়া পাছদিনাখনি যিদিনাখনি মাঘৰ 1 তাৰিখ সেইদিনাখনিয়ে তাৰমানে ডাঙৰ এখন মিটিং হৈছে নামঘৰীয়া তাৰমানে ধৰক এনেকৈ গাঁওবুঢ়া এনেকৈ গোটাইছে আৰু গোটেই গাঁৱৰ মানুহ গোটাইছে তেতিয়া মই কৈছোঁ প্ৰভু তুমি যদি সঁচাকৈ আছা সঁচা কথাটো উলিয়াই দিয়া তেওঁ মুখৰ পৰা যোনজনে পঢ়িছিলে তেখেতৰ মুখৰ পৰা যদি মই সঁচা কথাটো সঁচা শব্দটো শুনিবলৈ পাওঁ মই তোমাৰ সদায়ে চৰণ চুই প্ৰাৰ্থনা কৰিম প্ৰভু তেওঁ যিঘৰৰ মানুহগৰাকী তেওঁকো আলহী আছিলে তেখেত তেখেতে কৈছে যে তুমি মাৰিলে বুলি ক'বা তুমি মাৰিলে বুলি ক'বা পাছফালে নি মানুহজনক কৈছে যে মই বহি আছোঁ আগফালে কৈছে যে তুমি মাৰিলে বুলি ক'বা তুমি মাৰিলে বুলি ক'বা কিন্তু তেওঁ মোক নক'লে মাৰিলে বুলি গোটেই গাঁওবুঢ়া চাওঁবুঢ়া চবৰ আগতে কৈছে যে মই তেওঁলোকৰ ঘৰলৈ গৈছোঁ তেওঁ মোক ভালকৈ মাতিছে ব্যৱহাৰ ভাল ব্যৱহাৰে কৰিছে পানী এগিলাচ খুজিছোঁ খাবলৈ দিছে পানী গিলাচ খাইছোঁ খাই লৈ মই উঠিবলৈ খোজোঁতে পৰিলোঁ তেনেকৈ ক'লে তেতিয়া গাঁওবুঢ়াই ক'লে যে চোৱা তোমালোকে মদ খাবা বেবিচৰিমি কৰিবা বেলেগ মানুহক কিয় অভদ্ৰামি কৰা মোক ক'লে তুমি তামোল পাণ এযোৰ আনা সেৱা এটা জনোৱা তাৰপৰা তোমালোকৰ মিটিং ইয়াতে ভংগ তেওঁ কৈছে যে তোমালোকে এনেকুৱা কাম নকৰিবা নিজেও শান্তিত থাকিব নোৱাৰা আনকো শান্তিত থাকিব নিদিয়া সেইবুলি ক'লে মই কোটি কোটিবাৰ প্ৰভু যিছোঁ মই ধন্যবাদ জনাইছোঁ মোক বহুত বিপদৰ পৰা উদ্ধাৰ কৰিছে মোক কান্দিবলৈ নাইকিয়া হৈ গৈছে তাৰমানে চকুত চকু পানী নাইকিয়া হ'ল আজি 12 বছৰে মই ভাড়া ঘৰত থাকি থাকি ঘৰে পুতি বনাই ল'লোঁ নিজাববীয়াকৈ বনাই লৈছোঁ ঘৰ কোঠা আছোঁ তাতে ওচৰৰে মানুহৰে মানে ইমান হিংসা কৰে তাৰমানে ভাবিব নোৱাৰে আপুনি মই কৈছোঁ প্ৰভুক মই জনাইছোঁ প্ৰভু তুমি মোক যেনেকৈ মোক তাৰমানে সু ৰাস্তা দেখাইছা তেওঁলোককো দেখুৱা ঈশ্বৰৰ প্ৰশংসা হওক কোটি কোটিবাৰ ধন্যবাদ ঈশ্বৰৰ ওচৰত মই সেই প্ৰাৰ্থনা পিতা